ভিডিওটো আৰম্ভণিতে এটা বেয়া খবৰ, ৰাতিপুৱা সোনকালে শুই দিছোঁ। কেচটো কি, এফালে চাওক, কালি বাইকখন পৰিলে আৰু পৰাৰ কাৰণে ক্লাচ কেবলডাল ভাগি গৈছে আৰু এইফালে অলপ স্কেচ লাগিছে কাৰণ এইটো অলপ ওলাই গৈছিলে। মানে কেচটো এনেকুৱা, বাইকখন ভালকৈ ষ্টেণ্ড কৰিছিলোঁ, ষ্টেণ্ড নহ'লে যাৰ কাৰণে বাইকখন নিজে পৰি গ'ল আৰু এনেকুৱাই হৈ গ'ল। ওৰে যে বাইকখন যে পৰিলে বেয়া লাগিছে নে? হাতখন আঁতৰাই দিয়া বেয়া লাগিছে নে? ওৰে বাইকখনৰ নাম কি কৈ দিয়াচোন, ভালকৈ কোৱা আকৌ। ওৰে বাইকখনৰ নাম কি হয়, চুমিটি খাই দিয়া সপোনক। আইঅ, মানে সঁচাকৈ বহুত মৰমত ৰাখিছিলোঁ ন, একদম কি ক'ব আৰু। এখন বিকি দিবি কেলে? অঁ এখন নিবিকোঁ, এখন সপোন, এখন সপোন আনিছোঁহে, কেনেকৈ বিকিম? নহ'লে পইচা দিবি। কৈছিলোঁ ষ্টেণ্ডটো নমানে ইমানখিনি মানে হ'ল, মানে সম্পূৰ্ণ ষ্টেণ্ডটো নহ'লে যাৰ কাৰণে বাইকখন নিজে পৰি গ'ল আৰু ভাগি গ'ল ক্লাছ। ধুনীয়াকৈ বনাই ল'ম আৰু এতিয়া মজা এটা জেগাত যাম, ওলাই যাম, আপোনালোকে চাই থাকক। মটৰ ব্লগিঙৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। নমস্কাৰ, মই বিশ্বাস আপোনালোকৰ মৰম আৰু আশীৰ্বাদ। ৱেলকাম বেক টু মাই আনাদাৰ ব্লগ। এখন স্কুলত মানে 75 ইয়াৰ্ছৰ মহাৰাজত কিবা তেনেকৈ পাতিছে, ভালকৈ গম পোৱা নাই। তাত মানে মজা শোভাযাত্ৰা হ'ব আৰু বিশেষকৈ মই শোভাযাত্ৰা চাই বহুত বেছি ভাল পাওঁ। চ' সেইটো কাৰণে ভাবিলোঁ ওলাই আহোঁ আৰু ওচৰতে, মানে বেছি দূৰেই নহয়, সেইকাৰণে আৰামছে আহি গৈছোঁ। স্কুলখনে ইয়াতে আছে কিন্তু শোভাযাত্ৰা আৰম্ভ হৈ গৈছে চাগে। আগফালৰ পৰা ওলাই দিম নেকি? ওলাই দিওঁ। ছোৱালীয়ে ছোৱালী বৰ দীঘল আছে নি বালাইনটো, অলপ যাব দিব। সেইটো বহুত ধুনীয়া, খুব সুন্দৰকৈ ফুটি উঠিছে। এই আমাৰ অসমীয়া, এই আমাৰ পৰিচয়, সকলো মিলি যি একতাৰে আজি ৰাস্তাৰ পথত ওলাই আহিছে, অসমীয়া পৰিচয় দিছে, সেইটো বহুত ভাল লগা। আৰু বাইদেউ আপোনাৰ অনুভৱ কওক আৰু আপোনাৰ অনুভৱ কওক। ভাল লাগিছে দাদা, আপোনাৰ অনুভৱ? বহুত ভাল লাগিছে যে বেছি, তাকে শোভাযাত্ৰালৈ বুলি ওলাই আহিছিলোঁ, কলমে গ'ল কিন্তু বাইকত আহিছে, সেইটো ভাল লাগিছে। ইফালে বিহুৱা জাতি ৰক্ষা কৰিব কিন্তু
75 years old.